নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ বহিৰাজ্যত গুৱাহাটী মহিলা ৰহস্যজনক মৃত্যু পুৰী ৰেল ষ্টেচনৰ সমীপত উদ্ধাৰ হৈছে মহিলাৰ মৃতদেহ মৃত মহিলাগৰাকী গুৱাহাটীৰ স্নেহা নাথ মমিন স্বামী পুলক নাথৰ বিৰুদ্ধে মহিলাগৰাকীক হত্যাৰ অভিযোগ লোকজনে পত্নীক হত্যা কৰি দুৰ্ঘটনাৰ ৰূপ দিয়াৰ অভিযোগ মহিলাগৰাকীৰ পিতৃ প্ৰচণ্ড বৰষুণৰ ফলত ব্যাহত গুৱাহাটী ফেৰী সেৱা পুনৰ গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা ব্যাহত বাহনী পানীয়ে বুৰাইছে গুৱাহাটীৰ আটাইকেইটা পাৰঘাট ফেৰী সেৱা বন্ধ হোৱাত পাৰাপাৰ যাত্ৰীৰ মাজত হাহাকাৰ অৱস্থা হঠাৎ জলস্তৰ বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰ জখলাপথাৰ সৰুভগীয়াত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা এল পি জি গেছ ভৰ্তি টেংকাৰ আৰু আৰ্টিকা বাহনৰ মাজত মুখামুখি সংঘৰ্ষ আৰু এই দুৰ্ঘটনাত মৃত্যু হৈছে এজন চালকৰ মহিলাসহ আন দুজন লোক গুৰুতৰভাৱে আহত হৈছে মৃত লোকজনৰ নাম হৈছে অভিজিৎ শইকীয়া মণিপুৰত প্ৰতিকূল বতৰৰ বাবে বন্ধ ঘোষণা বিদ্যালয়সমূহ ছয় আৰু সাত মেলৈকে সাময়িকভাৱে সকলো বিদ্যালয় আৰু মহাবিদ্যালয় বন্ধ ঘোষণা কৰিছে নেৰানেপেৰা বৰষুণ শিলাবৃষ্টিয়ে স্তব্ধপ্ৰায় কৰি তুলিছে মণিপুৰ ৰাজ্যখনৰ কেইবা ঠাইতো ভূমিস্খলনৰ ঘটনা ঝাৰখণ্ডৰ ৰাঁচীত টকাৰ উজান ইডিৰ অভিযানত জব্দ হৈছে বৃহৎ পৰিমাণৰ ধন ৰাঁচীৰ বিভিন্ন স্থানত চলিছিল ইডিৰ অভিযান সঞ্জীৱ লালৰ ঘৰুৱা সহায়কৰ ঘৰৰ পৰা জব্দ হৈছে ধন ঝাৰখণ্ডৰ গ্ৰামোন্নয়ন মন্ত্ৰী আলমগীৰ আলমৰ ব্যক্তিগত সচিব সঞ্জীৱ লাল 2023ৰ ফেব্ৰুৱাৰীত বীৰেন্দ্ৰ কে ৰামক গ্ৰেপ্তাৰ কৰিছিল ইডিয়ে বহিৰাজ্যত কৰ্মসংস্থাপনৰ বাবে গৈ এজন যুৱকৰ মৃত্যু হৈছে মৃত যুৱকজন ৰাইডঙীয়া ৰজা গাঁৱৰ প্ৰাঞ্জল বৰা দুই বন্ধুৰ সৈতে 3 মে'ত ছেকেন্দ্ৰাবাদলৈ গৈছিল প্ৰাঞ্জল পেটৰ টাৰণাত প্ৰাঞ্জলৰে কাম বিচাৰি বহিৰাজ্যলৈ গৈছিল স্বপন বৰা আৰু ৰাজীৱ কুমাৰ নাথ নামৰ দুই যুৱকৰ সৈতে গৈছিল ছেকেন্দ্ৰাবাদলৈ মঙলবাৰে ৰাজ্যত তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোটযুদ্ধৰ ৰাজ্যৰ 4টা লোকসভা সমষ্টিত পুৱা 7 বজাৰ পৰা অনুষ্ঠিত ভোটগ্ৰহণ হ'ব গুৱাহাটী বৰপেটা ধুবুৰী আৰু কোকৰাঝাৰ লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব ভোট 4টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে 47গৰাকী প্ৰাৰ্থীয়ে অসমৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত ভোটযুদ্ধত অৱতীৰ্ণ হোৱা 47গৰাকী প্ৰাৰ্থীৰ 15গৰাকীয়ে হৈছে কোটিপতি সবাতোকৈ ধনাঢ্য ধুবুৰী সমষ্টিৰ আই ডি এফ প্ৰাৰ্থী বদৰুদ্দিন আজমল আজমলৰ সম্পত্তিৰ মূল্য হৈছে 155 কোটি টকা দ্বিতীয় স্থানত আছে বৰপেটা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদ দুলু আহমেদৰ সম্পত্তিৰ পৰিমাণ হৈছে 93 কোটি টকা অসমৰ 4টা সমষ্টিৰ লগতে মঙলবাৰে দেশৰ 94টা সমষ্টিত ভোটগ্ৰহণ দেশৰ 10খন ৰাজ্য আৰু 2খন কেন্দ্ৰীয় শাসিত অঞ্চলত হ'ব ভোটযুদ্ধ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত সমগ্ৰ দেশত অৱতীৰ্ণ হৈছে 1351গৰাকী প্ৰাৰ্থী তৃতীয় পৰ্যায়ৰ নিৰ্বাচন নিৰ্ণয় হ'ব বহুকেইগৰাকী হেভিৱেট প্ৰাৰ্থীৰ ভাগ্য তৃতীয় পৰ্যায়ৰ নিৰ্বাচন নিৰ্ণয় হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়া প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান দিগ্বিজয় সিঙৰ লগতে বহুকেইগৰাকী ৰথী মহাৰথী ভোটগ্ৰহণলৈ সাজু কোকৰাঝাৰ জিলা প্ৰশাসন কোকৰাঝাৰ গোঁসাইগাঁৱৰ জিলা নিৰ্বাচনী কাৰ্যালয়ত নিৰ্বাচনী বিষয়াসকলৰ ব্যস্ততা কাৰ্যালয়টোত মোতায়েন কৰা হৈছে নিৰাপত্তাৰক্ষী গোঁসাইগাঁও বিধানসভা সমষ্টিৰ 149টা কেন্দ্ৰত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া ভোটগ্ৰহণলৈ সাজু কামৰূপ জিলা প্ৰশাসন গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত 4 বিধানসভা সমষ্টি আৰু বৰপেটা লোকসভা সমষ্টিৰ সাজুলৈ প্ৰেৰণ কৰা হৈছে ই ভি এম এইবাৰ কামৰূপ জিলাৰ মুঠ ভোটাৰ হৈছে 868,493 জন জিলাখনত পুৰুষ ভোটাৰ হৈছে 418,407গৰাকী আৰু ইয়াৰ বিপৰীতে মহিলা ভোটাৰ হৈছে 420,580গৰাকী নিৰ্বাচনী দায়িত্বত নিয়োজিত মহিলাই সৰিছে এতিয়া দৃষ্টিত লোকচাত দুমহীয়া সন্তানক লৈ নিৰ্বাচনী দায়িত্ব পালন কৰিবলৈ সাজু হৈছে গৃহৰক্ষী জোৱানগৰাকী কোকৰাঝাৰত নিৰ্বাচনী দায়িত্বত নিয়োজিত হৈ আছে এগৰাকী মহিলা ওড়িশা আৰু অন্ধ্ৰপ্ৰদেশত নিৰ্বাচনী প্ৰচাৰ সভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দেওবাৰে নিশাই ভুৱনেশ্বৰ বিজু পাটনায়ক আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত উপস্থিত হৈছে প্ৰধানমন্ত্ৰীগৰাকী ভুৱনেশ্বৰ ৰাজভৱনত নিশাটো কটাই প্ৰধানমন্ত্ৰী কঠৰডবা আৰক্ষী জালত কুখ্যাত আই পি এল জুৱাৰী শান্তিজান বজাৰৰ পৰা গ্ৰেপ্তাৰ হৈছে আই পি এল জুৱাৰী ৰমজান আলী ৰমজানৰ পৰা জব্দ হৈছে 19,000 টকা 7 মে'ত তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণৰ বাবে সাজু দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ প্ৰশাসন প্ৰায় 400 বাহন জি পি এছ লগাই ভোটকেন্দ্ৰলৈ প্ৰেৰণৰ বাবে সাজু কৰিছে জিলা প্ৰশাসনে গোৱালপাৰাৰ পাইকান টুৰা সংযোগী ৰাষ্ট্ৰীয় ঘাইপথত জ্বলি উঠিছে এখন স্কুটি কথমপি প্ৰাণ ৰক্ষা পৰিছে চালকৰ কাজিৰঙা পৰ্যটন পথত সোণালী বাঘৰ জিৰণি বাঘৰী অঞ্চলত ৰৌমাৰী বন শিবিৰৰ এলেকাত এই দৃশ্য বন্দী হৈছে কেমেৰাত কলগাছিয়াৰ হাওৰাচৰা ৰিজাৰ্ভ গাঁৱত অঘটন বজ্ৰ পৰি মৃত্যু হৈছে মাতৃকইনাৰ আন এজনৰ অৱস্থা সংকটজনক এছ ডি ৰেৱানক 4 দিনলৈ এছ আই টিৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে একাধিক মহিলাক যৌন নিৰ্যাতনৰ অভিযোগত প্ৰজ্বল ৰেৱানৰ পিতৃ এছ ডি ৰেৱানক শনিবাৰে গ্ৰেপ্তাৰ কৰিছিল এছ আই টিয়ে কলকাতাত অসমীয়া সাংস্কৃতিক সংস্থাৰ উদ্যোগত কলকাতা ৰঙালী বিহুৰ আয়োজন কৰা হৈছে 5 দিনৰ বাবে মুকলি বিহুৰ অন্তত এখন কৰ্মশালাও অনুষ্ঠিত হৈছে কাছাৰৰ দুৰাকৰ স্থানত অভিযান চলাই 9.5 কোটি টকা হেৰইন জব্দ কৰিছে ধলাই আৰু পোলাৰ বন্দৰৰ পৰা জব্দ হৈছে বৃহৎ পৰিমাণৰ হেৰইন
129টা সাবুনৰ বাকচত ভৰাই আনিছিল এই হেৰয়িনখিনি হেৰয়িন সহ গ্ৰেফতাৰ কৰা হৈছে ৰাজিবুল ইছলাম লস্কৰ নামৰ সহপ্ৰকাৰী নগাঁৱৰ পানীখাইটিত পথ দুৰ্ঘটনা ফুল্ল চকিয়াৰ ৰদ ভৰ্তি ট্ৰেইলাৰত খুন্দিয়ালে যাত্ৰীবাহী এখন টেম্পই চিতাতে নিহত হৈছে এজন লোক আহত হৈছে আন চাৰিগৰাকী দল ত্যাগ কৰিলে ছত্তীশগড়ৰ কংগ্ৰেছ নেত্ৰী ৰাধিকা খেৰয় অযোধ্যাৰ ৰাম মন্দিৰ পৰিদৰ্শন কৰাৰ বাবে কংগ্ৰেছৰ ভিতৰত কঠোৰ সমালোচনা সন্মুখীন হৈছিল ৰাধিকা দলৰ মজিয়াত সন্মুখীন হোৱা এনে পৰিস্থিতিৰ বাবে দল ত্যাগ কৰিছে ৰাধিকাই লক্ষীমপুৰত দলীয় টিকেট নাপায় আত্মগোপন কৰা ৰাণী নৰহৰ আত্মপ্ৰকাশ লক্ষীমপুৰত কংগ্ৰেছ পাৰ্টীৰ হৈ প্ৰচাৰ চলোৱাৰ পৰা বিৰত আছিল ৰাণী কিন্তু কোকৰাঝাৰৰ কংগ্ৰেছ পাৰ্টীৰ হৈ চলোৱা প্ৰচাৰৰ অন্তিম দিনত কোকৰাঝাৰত দেখা গ'ল ৰাণী নৰহক বিজেপিৰ নিৰ্বাচনী গীতে আমনি কৰিছে মুখ্যমন্ত্ৰীক নিশা শুই থাকিলেও সপোনত গান্তি বাজে বুলি নিৰ্বাচনী সভাতে মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে গীতি তালে তালে 20 লাখ লোকৰ মাজত নৃত্য কৰা বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে বিধায়ক আৱাসত চুৰিকাণ্ড বিধায়ক চেয়াৰমান আলী আহমেদৰ পি এছৰ ৰুমত চুৰিকাণ্ড পি এছৰ ৰুমৰ পৰা চুৰে লৈ গৈছে এটা মেগজিন মেগজিনত আছিল 20,000 গুলীও 16,000 টকা লৈ গৈছে চুৰে আৰু খাকী পোছাকৰ লগতে আন বহু সামগ্ৰী লৈ গৈছে চুৰে 16,000 টকাৰ নগদ ধনো লৈ গৈছে খাকী পোছাকৰ লগতে আন কিছু সামগ্ৰী আৰু যিখিনি সময় চুৰিকাণ্ড সংঘটিত হৈছিল ধুবুৰীত নিৰ্বাচনত বিজি আছিল বিধায়কগৰাকী গতিকে দিছপুৰ থানাত পিছত দাখিল কৰিছে এজাহাৰ কংগ্ৰেছলৈ জমিয়তৰ আলিম নামৰ সমাজৰ 3 শতাধিক সদস্য ধুবুৰী লোকসভা সমষ্টিৰ মানকাষ্টৰ কংগ্ৰেছত যোগদান সভাত যোগদান কৰিছে জমিয়তৰ আলিম সমাজৰ কৰ্মীসকলে বিজেপি মিত্ৰজোঁটৰ বিৰুদ্ধে সৰব কোকৰাঝাৰ কংগ্ৰেছ প্ৰাৰ্থী গৰ্জন মুছাহাৰী কংগ্ৰেছ দলৰ ক্ৰমবৰ্ধিত শক্তিক বিজেপি তথা এন ডি এ মিত্ৰজোঁটে ভয় খাইছে বুলি মন্তব্য প্ৰাৰ্থীজনৰ কংগ্ৰেছৰ কটাক্ষ বদৰুদ্দিন আজমলৰ ধুবুৰীত উন্নয়ন আৰম্ভ হোৱাৰ সময়তে চুৰ ডকাইত আহিছে বুলি কটাক্ষ কৰিছে আজমলে ছত্তীশগড়ত ভোটদানৰ সজাগতা বলৰামপুৰৰ এটা আত্মসহায়ক গোটৰ মহিলাসকলে ভোটগ্ৰহণ কৰিলে বিশেষ এই সন্দৰ্ভত কৰিছে বিশেষ উদ্যোগ গুজৰাটৰ ভোটদানৰ সজাগতাৰ বাবে দৌৰ ৰূপায়ণ কৰা হৈছে ৰাণ ফৰ ভোট শীৰ্ষক কাৰ্যসূচী ৰাম মন্দিৰ দৰ্শন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনা পুৱাই মোদীয়ে দৰ্শন কৰিলে ৰাম মন্দিৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনা উত্তৰ প্ৰদেশত প্ৰধানমন্ত্ৰীৰ দুখন সভা ইটুবা আৰু সীতাপুৰত অনুষ্ঠিত হ'ল দুখনকৈ নিৰ্বাচনী প্ৰচাৰ অন্ধ্ৰপ্ৰদেশত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ অন্ধ্ৰপ্ৰদেশ চৰকাৰক কঠোৰ সমালোচনা কৰে অমিত শ্বাহে অন্ধ্ৰপ্ৰদেশত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী সভাত কংগ্ৰেছৰ বিৰুদ্ধে সৰব হৈ পৰিল ৰাজনাথ সিং পশ্চিমবংগৰ মালদাত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খৰ্গেৰ নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী সভাত শাসকীয় বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিল কংগ্ৰেছৰ সভাপতিগৰাকী প্ৰমোদ বড়োৰ বিৰুদ্ধে সৰব বি পি এ বি টি আৰত নিৰ্বাচনৰ পূৰ্বে উচ্ছেদ জাননী স্থগিত কৰাৰ পুনৰ কাৰ্যকৰী কৰা সন্দৰ্ভত প্ৰমোদ বড়োৰ বিৰুদ্ধে সৰব হৈ পৰে বি পি এফৰ মুখপাত্ৰ কালাম আজাদ মহাৰাষ্ট্ৰৰ বাবে 40-জনীয়া ষ্টাৰ কেম্পেইনাৰৰ তালিকা প্ৰকাশ কৰিছে কংগ্ৰেছে তালিকাত আছে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খৰ্গে কংগ্ৰেছৰ সংসদীয় দলৰ অধ্যক্ষ ছোনিয়া গান্ধী দলৰ নেতা ৰাহুল গান্ধী সাধাৰণ সম্পাদক কে চি বেণুগোপাল প্ৰিয়ংকা গান্ধী ভদ্ৰাকে ধৰি বহুকেইগৰাকী নেতাৰ নাম অখিল গগৈ কটাক্ষ বদৰুদ্দিন আজমলৰ 10 লাখ টকা দিলে অখিলে তেওঁৰ হৈ প্ৰচাৰ চলাব বুলি কটাক্ষ কৰে আজমলে অসমত সামৰণি পৰিল লোকসভা নিৰ্বাচনৰ প্ৰচাৰ 35 দিনত 119খন জনসভাত অংশগ্ৰহণ কৰি অভিলেখ গঢ়িলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ধুবুৰীৰ দখলক লৈ আত্মবিশ্বাসী ৰমেন্দ্ৰ নাৰায়ণ কলিতা অসমৰ 14খন আসনতে বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ ভৱিষ্যৎবাণী কৰিছে অগপ বিধায়কজনে মহানগৰী লখৰাত মুখ্যমন্ত্ৰীৰ পত্নীৰ নিৰ্বাচনী প্ৰচাৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ চলালে প্ৰচাৰ অধিবক্তা এ কে তালুকদাৰক উভতি ধৰিলে এ আই ডি এফৰ প্ৰাৰ্থী চাহাবুল ইছলাম চৌধুৰীয়ে টিকেট প্ৰদানক লৈ দলটোত সংঘাত হোৱা নাই বুলি মন্তব্য কৰিছিল প্ৰাৰ্থীজনে নলবাৰীৰ কৈঠালকুছিত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ সভা বৰপেটা লোকসভাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ প্ৰচাৰ কৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে ফকিৰাগ্ৰামত জি এছ পি প্ৰাৰ্থী বিনীতা ডেকাৰ নিৰ্বাচনী প্ৰচাৰ ফকিৰাগ্ৰাম বজাৰৰ দোকানে দোকানে ভোট ভিক্ষা কৰিছে প্ৰাৰ্থীগৰাকীয়ে গোৱালপাৰাত গেৰুৱা হ'ল আমচু নেতা ৰংজুলি মণ্ডল বিজেপি কাৰ্যালয়ত বিজেপিত যোগদান কৰিলে সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন কেন্দ্ৰীয় উপসভাপতি জালাল আহমেদে তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে সাজু নলবাৰী জিলা প্ৰশাসন দুৰ্গম অঞ্চলৰ লগতে চৰাঞ্চলৰ 51টা ভোটগ্ৰহণ কেন্দ্ৰলৈ দেওবাৰে ৰাওনা হৈছে বিষয়াসকল খবৰ আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি ¶¶
এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ সুপুৰিয়া সকলে লগাইছে। স্ট্রং মানে মাইথান ষ্টীল। কৰেক্ট। এদিন নির্বাচনত বিধি পথালি দিব নেকি বতৰে, তাক লৈ সৃষ্টি হৈছে প্ৰশ্ন, কিয়নো ৰাজ্যত পুনৰ বৰষুণৰ আগজাননী প্ৰদান কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ। চৌবিশ ঘণ্টাত অসমকে ধৰি চুবুৰীয়া ৰাজ্যত ধুমুহা বৰষুণ হোৱাৰ সম্ভাৱনা আছে, বৰজাৰস্থিত বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে এই তথ্য। ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাত, দক্ষিণ কামৰূপৰ বৰিহাটত আহিল শিলাবৃষ্টি, শিলাবৃষ্টিৰ ফলত অনিষ্ট হৈছে বহু পৰিমাণৰ খেতি। বাক্সা বৰমাত নির্বাচনী দায়িত্ব নিয়োজিত গাড়ী চালকৰ বাবে মহানগৰী আইএছবিটিত স্বাস্থ্য শিবিৰৰ ব্যৱস্থা কৰা হৈছে। পৰিবহণ বিভাগ, কামৰূপ মহানগৰ জিলা পথ সুৰক্ষা কমিটি আৰু কামৰূপ মহানগৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়ত অনুষ্ঠিত হৈছে এই স্বাস্থ্য শিবিৰ। দলগাঁৱৰ পাণবাৰীত চাঞ্চল্যকৰ মৰেল পুলিচিঙৰ ঘটনা, অসহায় দৰিদ্ৰ মহিলাক গছত হাত ভৰি বান্ধি গুৰুলা গুৰুকৈ প্ৰহাৰ কৰিছে। বতৰ য়েশোদা হস্পিটেল কৰ্তৃপক্ষৰ সংবাদমেল, অসম তথা উত্তৰ পূৰ্বাঞ্চলকে ধৰি সমগ্ৰ দেশৰ চিকিৎসালয়খনৰ বিজ্ঞ সংৰূপণৰ কেইবাটাও সফল জটিল অস্ত্ৰোপচাৰৰ সবিশেষ সামৰি সংবাদমেল আয়োজন। আনহাতে অসমৰ পৰা চিকিৎসালয়খনত চিকিৎসা গ্ৰহণ কৰি সুস্থ হৈ অহা এগৰাকী লোকেও তেওঁৰ মনোভাৱ প্ৰকাশ কৰে সংবাদমেলত। চামগুৰি আমনিৰ চান্দ্ৰাপলিত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য, মৃত লোকজন হৈছে দীপক নায়ক। মৰিণী নিঃশংস হত্যাকাণ্ড, কনিষ্ঠ ভাতৃয়ে প্ৰাণ ললে জ্যেষ্ঠ ভাতৃ, নিহত লোকজন হৈছে ৰাপনু মুণ্ডা। টিয়কৰ কাকজনত পথ দুৰ্ঘটনা, পথৰ দাঁতিত ৰখাই থোৱা এখন নৈশ বাছত ট্ৰাকে মাৰিছে খুন্দা, একেদিশেৰে আহি থকা ট্ৰাকে খুন্দিয়ালে গুৱাহাটী অভিমুখী বাছখনক। নিৰ্বাচনৰ বাবে মহানগৰীত সৰ্বসাধাৰণ লোকৰ হাহাকাৰ, চিটি বাছৰ বাবে আস্থানে আস্থানে ঘণ্টাৰ পিছত ঘণ্টা বুন্দা পৰ দিব লগা হৈছে যাত্ৰী। কৃত্ৰিম বানৰ কবলত পৰিল গুৱাহাটী মহানগৰী, শনিবাৰে নিশা অহা এজাক বৰষুণৰ পাছতে মহানগৰীত সৃষ্টি হ'ল কৃত্ৰিম বান। বতৰবা আৰক্ষী জালত কুখ্যাত আই পি এল জোৱাৰী, ধৃত আই পি এল জোৱাৰীটোৰ নাম হৈছে ৰমজান আলী। জুৰিয়াৰ উদমাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ চৌহদত শিক্ষক সমাজৰ দুঘণ্টীয়া ধৰ্ণা, জুৰিয়া উদমাৰীত ড্ৰাগছ, আই পি এল জোৱা আদি বিভিন্ন বিষয় লৈ কৰিছে প্ৰতিবাদ। চৰাইদেউ জিলাত মহিলা চোৰৰ সন্ত্ৰাস, চোৰনীয়ে চুৰ কৰি নিলে সোণৰ আঙুঠি, নিৰ্মল মাৰ্কেটত থকা দীপু জুৱেলাৰ্ছ নামত দোকানখনত সংঘটিত হৈছে চুৰিকাণ্ড। শিৱসাগৰ জিলাৰ আমগুৰিত বৃহৎ পৰিমাণৰ হেৰইন জব্দ, আমগুৰি চাহ বাগিচাৰ সমীপতে জব্দ হৈছে বৃহৎ পৰিমাণৰ হেৰইন। দুধনৈত অব্যাহত আছে বন্যহস্তী সন্ত্ৰাস, দুধনৈৰ ওপৰতোলা বিজনীপাৰা গাঁৱত বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিছে দুটাকৈ পৰিয়ালৰ ঘৰ। দহ দিনলৈ বৰাকলৈ নচলে ৰেল, কাৰ্যক্ষম হোৱা নাই লামডিং বদৰপুৰ ৰেলপথ। আজি সম্পূৰ্ণভাৱে কাৰ্যক্ষম হোৱা নাই লামডিং বদৰপুৰ সংযোগী পাহাৰীয়া ৰেলপথ। ক্ষতিগ্ৰস্ত ৰেলপথছোৱাৰ জাতিংগা, লামপুৰ আৰু নিউ হাংৰাং যাও ষ্টেচনৰ মাজত প্ৰায় 100 মিটাৰ এলেকা এতিয়াও অব্যাহত আছে মেৰামতিৰ কাম। বাক্সাত মেথুনৰ আক্ৰমণত 4 জনকৈ লোক আহত হৈছে, বাক্সাৰ নিকাশীত বনৰীয়া মেথুনৰ আতংক। চোলাই মটৰ ঘাটিত উৎখাত কৰিবলৈ ওলাই আহিছে ছাত্ৰ সংগঠন, গহপুৰত প্ৰায় 10টা চোলাই মটৰ ঘাটি উৎখাত কৰিছে সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ বিষয়ববীয়ে। ভাৰত ভূটান আন্তঃৰাষ্ট্ৰীয় ঘাইপথত স্কৰ্পিঅ' বাহনৰ চালকৰ দৌৰাত্ম, তীব্ৰবেগী স্কৰ্পিঅ' বাহনে এফালৰ পৰা মহতিয়াই গৈছে ই ৰিক্সাসহ বাইক আৰু বহু লোকক। গোলাঘাট আৰু শিৱসাগৰ আৰক্ষীৰ যৌথ অভিযানত 3 কোটি টকাৰ নিষিদ্ধ সামগ্ৰী জব্দ কৰা হৈছে, অভিযানত বুজন পৰিমাণৰ হেৰইন জব্দ কৰিছে আৰক্ষীয়ে। হাইলাকান্দি আৰক্ষী জালত প্ৰবঞ্চক যুৱক, ধৃত প্ৰবঞ্চকটো হৈছে আব্দুল ৰাজাক লস্কৰ ওৰফে ৰিংকু। উত্তৰ গুৱাহাটীৰ বহু অঞ্চলত পানীৰ বাবে হাহাকাৰ অৱস্থা, আমিনগাঁৱৰ মেধিপাৰা 2 শতাধিক পৰিয়ালৰ মাজত এটাই পানীকল, তাৰ বাবে এতিয়া হাহাকাৰময় পৰিৱেশ সকলোৰে মাজত। প্ৰদূষণ নিয়ন্ত্ৰণক লৈ কঠোৰ পৌৰসভা আৰু প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ড, এইবাৰ ব্যৱহাৰযোগ্য পলিথিনৰ বিৰুদ্ধে কঠোৰ পৌৰসভা আৰু প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ড। শিৱসাগৰ চহৰত নিশা ফুৰাৰ ৰাগীত মাতাল 2 যুৱকৰ অভব্য আচৰণ, মদৰ ৰাগীত বৰ্ডিং ৰোডত শুই পৰিছে 2 যুৱক, অভব্য আচৰণ কৰা পৰিলক্ষিত হৈছে যুৱককেইজনৰ। তিতাবৰত এটুপি বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে গাঁওবাসীয়ে, বিশুদ্ধ খোৱাপানীৰ অভাৱত গাঁওখনত দেখা দিছে বিভিন্ন ৰোগৰ।
ঝাড়খণ্ডৰ ৰাঁচীত ভয়ংকৰ অগ্নিকাণ্ড ৰাঁচী কেম্পাছৰ বি এছ এন এলত অগ্নিকাণ্ড সংঘটিত হৈছে আৰু দীৰ্ঘ সময় ধৰি চাঞ্চল্যৰ সৃষ্টি হৈছে অগ্নিকাণ্ডৰ ফলত জম্মু কাশ্মীৰত পুনৰ সন্ত্ৰাসবাদী ভয়ংকৰ আক্ৰমণ পুঞ্চত বায়ুসেনাৰ কনভয়ত আক্ৰমণ কৰিলে দুৰ্দৰ্শ সন্ত্ৰাসবাদীয়ে বজাৰত চাহিদা বাঢ়িছে গুজৰাটৰ কেশৰ প্ৰজাতিৰ আমৰ ৰাজ্যখনত গিৰ অঞ্চলত কৃষকসকলে উৎপাদন কৰিছে এবিধ বিশেষ আম উত্তৰ প্ৰদেশৰ মেৰুতত ব্যৱসায়িক হত্যাৰ প্ৰচেষ্টা বহি থকা অৱস্থাতে অস্ত্ৰধাৰী যুৱকে গুলিয়াবলৈ চেষ্টা কৰে ব্যৱসায়ীজনক বৰষুণৰ মাজতো গৰমৰ বাবে সকাহ পোৱা নাই ত্ৰিপুৰাবাসীয়ে ৰাজ্যখনত কিছু কিছু ঠাইত অব্যাহত আছে বৃষ্টিপাত গৰমৰ পৰা নিজকে ৰক্ষা কৰিবলৈ বিভিন্ন পদ্ধতি অৱলম্বন কৰিছে সকলো লোকে টিংখাঙৰ ৰাজগড়ত দুষ্প্ৰাপ্য কেকু সাপৰ পোৱালি উদ্ধাৰ কৰা হৈছে স্থানীয় যুৱক পাপু মল্লিকে উদ্ধাৰ কৰিছে কেকু সাপটো তামোলপুৰ আঞ্চলিক যুৱ মঞ্চৰ উদ্যোগত বৃহত্তৰ তামোলপুৰীয়া ৰাজ্যৰ সহযোগত দশম বাৰ্ষিক বসন্ত উৎসৱ আয়োজন কৰা হৈছে নগাঁৱত নষ্টালজিক হৈ পৰিছে অংগৰাগ পাপন মহন্ত বসন্ত উৎসৱত লৰালি কুঁৱৰিলে পাপনে কড়কনাথ কুকুৰা পালনেৰে স্বাৱলম্বী হৈছে ত্ৰিপুৰাৰ কৃষক কড়কনাথ কুকুৰা পালনত ব্যস্ত হৈ পৰিছে উত্তৰ ত্ৰিপুৰা জিলাৰ 100 কৃষক বাইহাটা চাৰিআলিৰ মনসা পূজাত হিন্দু মুছলমানৰ সম্প্ৰীতিৰ নিদৰ্শন বাইহাটা চাৰিআলি সমীপৱৰ্তী বামা গাঁৱত অনুষ্ঠিত হৈছে এই মনসা পূজাখন দবকা যমুনামুখত 36 সংখ্যক বিহু কৰ্মশালা মহাবাহু জাতীয় সংঘৰ উদ্যোগত আয়োজন কৰা হৈছে এই 15-দিনীয়া কৰ্মশালাৰ ডিফুত ৰঙালী বিহু উদযাপন কাৰ্বি পাহাৰৰ পৰা সদৰ ডিফুত প্ৰতি বছৰে উদযাপন হৈ আহিছে এখন বিশেষ বিহু খহনীয়া ৰোধৰ বাবে অতিষ্ঠজনৰ শৰণাপন্ন হৈছে ক্ষতিগ্ৰস্ত বৰলুত্ৰপাৰত আয়োজন কৰিছে নাম প্ৰসংগ ভক্তিৰসত মুখৰিত হৈ পৰিছে বৰচলাৰ ভৈৰাগুৰি অঞ্চল 16 সংখ্যক আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰিছে সদৌ অসম ভিত্তিক দিহানাম প্ৰতিযোগিতা চিত্ৰশিল্পৰে বাংলাদেশত আন্তঃৰাষ্ট্ৰীয় সন্মান লাভ কৰি গৌৰৱ কঢ়িয়াইছে অসম সন্তানে আফটাৰ আলী ৰাজাক বাংলাদেশত আন্তঃৰাষ্ট্ৰীয় সন্মান লাভ কৰিবলৈ সক্ষম হৈছে জাগিৰোডৰ আমলিঘাট বামুণগাঁৱলৈ সুনাম কঢ়িয়াই আনিছে বৰ্ষা ছেত্ৰীয়ে বৰ্ষা ছেত্ৰীয়ে সদ্যঘোষিত চিকিৎসা বিজ্ঞান আৰু অস্ত্ৰোপচাৰত লাভ কৰিছে স্নাতক ডিগ্ৰী তেজপুৰত বিশ্ব হাস্য দিৱস উদযাপন কৰিছে মাজগাঁও জাতীয় শ্বহীদ বাকৰিত আয়োজন কৰিছে হাস্য দিৱসৰ দবকাত হজ যাত্ৰীক সম্বৰ্ধনা হোজাই জিলাৰ এমাৰতে চহৰীয়া সহ আৰু জিলা যুৱ নদবাটোত তামিৰৰ সৌজনত জনোৱা হৈছে সম্বৰ্ধনা গুজৰাট টাইটেনছৰ বিৰুদ্ধে ৰয়েল চেলেঞ্জ বেংগালুৰুৰ আকৰ্ষণীয় জয় 4 উইকেটত জয়েৰে তালিকাৰ সপ্তম স্থানলৈ উন্নীত হৈছে ৰয়েল চেলেঞ্জাৰ্ছ আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ চৰকাৰৰ প্ৰতি আপোনাৰ ক্ষোভ আছে চৰকাৰৰ প্ৰতি আপোনাৰ অসন্তুষ্টি আছে বা চৰকাৰৰ কাম কাজক লৈ আপুনি সন্তুষ্ট গতিকে এতিয়া সময় আহি পৰিছে আপোনাৰ এই চৰকাৰৰ প্ৰতি থকা যি সমৰ্থন বা আপোনাৰ যদি অসন্তুষ্টি আছে সেয়া ব্যক্ত কৰাৰ সময় হয় অহা 7 মে'ত অসমত তৃতীয় তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচন গতিকে আহক ড্ৰয়িং ৰুমতে আপুনি আপোনাৰ এই সময় সীমাবদ্ধ নাৰাখি EVMৰ বুটাম টিপি আপোনাৰ ক্ষমতাৰ ব্যৱহাৰ কৰক 7 মে'ত আপোনাৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰি ভোটাধিকাৰ প্ৰদান কৰক এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল কৰেক্ট